ৰাইচ আজি খানা আছে আমাৰ এইটো গাহৰি বেছি নাই 1.5 কেজি আছে বেছি আমি গাহৰি নাখাওঁ এইটো মাছো আছে আপোনাৰ 1.5 কেজিতকৈ অলপ বেছি আছে 3 কেজি ওজনৰ আছিলে এইটো সিলভাৰ মাছটো 3 কেজিৰ ওপৰত আছিলে আমি 3 জনে ভাগ কৰি আনিছোঁ এইটো চাওক কি ডাঙৰ মাথাটো দেখিলে আপোনালোকে গম পাব তো আপোনালোকক মই দেখাই আছোঁ ৰেচিপি এতিয়া যাওক মাছৰ চচৰিৰ কাৰণে ধুনীয়াকৈ আমি মাছখিনি ফ্ৰাই কৰি লৈছোঁ সৰিয়হ দি বনাম আপোনালোকে জানে তো ৰেচিপিটো চাই থাকক ফুল ৰেচিপি ধুনীয়া লাগিব আপোনালোকৰ মাছৰ চচৰি বনোৱাৰ কাৰণে ধুনীয়াকৈ পিঁয়াজখিনি ফ্ৰাই কৰি ল'ম এতিয়া মাছখিনি ফ্ৰাই হৈ গৈছে হাফ ফ্ৰাই জলকীয়া কেইটামান দি দিম ইয়াতে এতিয়া ধুনীয়াকৈ নিমখ অলপ দি দিম যাতে পিঁয়াজটো গলি যায় সোনকালে নিমখৰ লগতে হালধিও দিম নিমখ হালধি এক লগত দি দিলোঁ এতিয়া অলপ পিঁয়াজখিনি আকৌ ভাজোঁ আমি ইয়াতে সৰিয়হখিনি দি দিম তাতে সৰিয়হ জিৰা জালুক আৰু আদা এক লগত আছে সৰিয়হৰ পেষ্ট ধুনীয়াকৈ সৰিয়হখিনি ফ্ৰাই হ'ল এতিয়া চাওক কেনেকৈ তেল এৰি দিছে একদম তো এতিয়া আমি ইয়াতে পানী দিম এইখিনি চাওক কি ধুনীয়া উতল আহিছে সৰিয়হখিনি সেইকাৰণে এতিয়া আমি ইয়াতে মাছখিনি দি দিওঁ সৰিয়হৰ যিখিনি হেৰিখিনি একদম এতিয়া মাছখিনি ফ্ৰাই কৰি থৈ দিয়া মাছখিনি একদম শুকান হৈ যাব শুকান মানে একদম মাছৰ চচৰি নামমাত্ৰ গ্ৰেভি থাকিব থাকি চেকি দিয়া নহয় এনেকেই উতল আহি থাকক এনেকেই পানী শুকাই যাব চাওক কি ধুনীয়াকৈ পানী শুকাই গ'ল মাছৰ চচৰিৰ কি ধুনীয়া একদম উতল আহিছে বিৰাট টেষ্টি লাগে এনেকৈ খাই ইয়াতে যদি নাৰিকল দিয়েতো আৰু ভাল লাগে নাৰিকল দিলে জলকীয়াকেইটা ভাঙি দি আছোঁ অকণমান যাতে জ্বালা হয় আপোনালোকে নাৰিকলো দিব পাৰে ইয়াতে বিৰাট ধুনীয়া লাগে আৰু চাওক সৰিয়হ দি পিনে একদম এনেকৈ আপোনালোকেও ট্ৰাই কৰিব ৰেচিপি আমাৰ হ'ল আৰু এইখিনি নামাই থৈ দিওঁ আমি এইখিনি অকণমান গ্ৰেভি টাইপ এইখিনি লাগিবই নামাই থৈ দিলে শুকাই যাব ঠিক আছে আপোনালোকে এনেকৈ ট্ৰাই কৰিব মাছৰ চচৰি কেনেকুৱা লাগে ক'ব